নমস্কার প্রিয় দর্শক আপনারা দেখছেন প্রতিদিন প্রতিবার চ্যানেলে আমি মান্না আসাম মিজোরাম সীমান্তে কাঁচার পুলিশের মাদক বিরোধী অভিযানে গুরুত্ব সাপড়ল বা জব্দ করল পুলিশ এই হাফা ট্যাবলেট পলাতক পাচারকারী ধন্যবাদ ৰাজগোবিন্দপপুৰ নামৰ অঞ্চলত এই অভিযানটো চলিছিলে তাত এক এজন মানুহৰ ঘৰত আমি বিশেষ ইনপুট লাভ কৰি সেই অঞ্চলত আমি এটা অভিযান আৰম্ভ কৰোঁ আৰু সেই অভিযানটো চলিছিলে মহম্মদ দিল বাহাৰ বুলি এজন মানুহৰ ঘৰত তেওঁৰ দেউতাকৰ নাম হ'ল আব্দুল মাতলিব ৰাজগোবিন্দপুৰ ঢলাই তাত আমাৰ এই অভিযান চলিছিলে পুৱতি নিশা আৰু সেই পুৱতি নিশা অভিযান চলোঁতে আমি তেওঁ তেওঁৰ ঘৰৰ চিলিঙত লুকাই থোৱা অৱস্থাত আমি ছিক্সটি ছিক্স থাউজেণ্ড য়াবা টেবলেট আমি জব্দ কৰিবলৈ সক্ষম হ'লোঁ আৰু এই যিখিনি আমি য়াবা টেবলেট বা নিচাযুক্ত সামগ্ৰী আমি জব্দ কৰিবলৈ সক্ষম হ'লোঁ এই সামগ্ৰীখিনিক চোৰাং বজাৰৰ মূল্য প্ৰায় বিশ কোটিৰো অধিক হ'ব আৰু আমি গোটেই অভিযান কালত সেই অঞ্চলটোত আমি আমি খান তালাচী চলাওঁ আৰু খান তালা তালাচী চলোৱাৰ ফলত সেই অঞ্চলটোত আমি বিভিন্ন তেওঁ অঞ্চলত তাৰ অঞ্চলত আমি এই অভিযানটো চলাওঁ আৰু সেই সময়তে আমি এই যিখিনি সামগ্ৰী লাভ কৰিলোঁ সেই সামগ্ৰীখিনি আমি ড্ৰাগ টেষ্টিং কিটৰ জৰিয়তে আমি ইয়াক আমি পৰীক্ষণো কৰোঁ আৰু পৰীক্ষণৰ কালত ইয়াৰ পজিটিভ ৰিপ্লাই পজিটিভ আমি ৰিজাল্ট পাওঁ আৰু তাৰ লগে লগে গোটেই সামগ্ৰীখিনি আমি আইনগতভাৱে জব্দ কৰোঁ আৰু জব্দ কৰি সেই সামগ্ৰীখিনি আমি ফৰেঞ্চি চাইজ লেবৰেটৰীত পৰীক্ষণৰ কাৰণে পঠাবৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰোঁ আৰু এই অভিযান কালত সীমান্তৱৰ্তী অঞ্চলটোত যাতে কোনো ধৰণৰ এনেকুৱা নিচাযুক্ত সামগ্ৰী বা ড্ৰাগছৰ অবৈধ বেহা বা সৰবৰাহ যাতে হ'ব নোৱাৰে তাৰ কাৰণে আমি তৎপৰ হৈ আছোঁ আৰু ইয়াৰ লগতে যিসকল লোক ইয়াৰ সৈতে জড়িত হৈ আছে তেওঁলোককো আমি তেওঁলোকৰ বেকৱাৰ্ড আৰু ফৰৱাৰ্ড যি লিংকেজেছ আছে যিসকলে জড়িত হৈ আছে চুবুৰীয়া ৰাজ্যৰ সৈতে এই সৰবৰাহ সৈতে যি লোক যি লোকসকল জড়িত হৈ আছে তেওঁলোকক আমি শীঘ্ৰেই কৰায়ত্ব কৰিব পাৰিম বুলি আশা প্ৰকাশ কৰিছোঁ আৰু প্ৰাৰম্ভিক তদন্তত দেখা গৈছে যে এই সামগ্ৰীখন এই সামগ্ৰীসমূহ চুবুৰীয়া ৰাজ্যৰ পৰা আমাৰ জিলাৰ মাধ্যমেদি বহিঃৰাজ্যলৈ লৈ যোৱাৰ এটা পৰিকল্পনা আছিলে গতিকে আমি এই যি আমাৰ ড্ৰাগছৰ বিৰুদ্ধে বা নিচাযুক্ত সামগ্ৰীৰ বিৰুদ্ধে যি আমাৰ অভিযান চলি আছে এই অভিযান আমি অব্যাহত ৰাখিম আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ৰাজ্যখনক সম্পূৰ্ণৰূপে ড্ৰাগছমুক্ত কৰাৰ যি তেওঁ পৰিকল্পনা তাক সাৰ্থক কৰিবৰ কাৰণে আমাৰ এই অভিযান সদায় অব্যাহত থাকিব